দ্য রাইজ অফ ন্যাশনেলিজম খণ্ড দুই। সো ইয়াৰ আগৰ খণ্ডটোত আমি দেখিলোঁ যে নেপোলিয়নৰ এগেইনষ্টত সকলোবিলাক ৰজাই আৰু চুৰ চুবুৰীয়া ডাঙৰ ডাঙৰ যিবিলাক এম্পায়াৰ আছিলে এম্পায়াৰবিলাকে প্লেন কৰিলে, তেওঁলোকে ষড়যন্ত্ৰ কৰি তেওঁলোকৰ মানে তেওঁৰ এগেইনষ্টত থিয় হ'ল যে আমি নেপোলিয়নক ফুৰাই পঠাব লাগিব আৰু পুনৰ ৰাজতন্ত্ৰ আনিব লাগিব। সো এই খণ্ডটো আমি চাম যে নেপোলিয়নৰ কি হ'ল অৱস্থা, তাৰপিছত ফ্ৰান্সৰ পৰিণতি কি কৰি থাকিব লাগে আমি আলোচনা কৰিম। সো লেটছ গেট ষ্টাৰ্ট। নেপোলিয়নে যি নতুন নেপোলিয়নিক ছবি কোটছ বুলি আমি যিখিনি গম পালোঁ, যি তেওঁ নতুন কিছুমান ৰীতি নীতি আনিছিল যে ৰজাৰ কেতিয়াও ৰজা হ'ব নোৱাৰে, তেওঁ নিজৰ যোগ্যৰ বলত ৰজা হ'ব লাগিব। সো তেওঁ নাই এই প্ৰথাবিলাকৰ এগেইনষ্টত যিবিলাক ওচৰ চুবুৰীয়া ৰাজ্য আছিলে, দেশ আছিলে, তাৰ এম্পায়াৰ্ছবিলাকে প্ৰটেষ্ট কৰিলে, তেওঁলোকে একেলগ হ'ল, একেলগ হৈ তেওঁলোকে তদন্ত কৰিলে যে আমি নেপোলিয়নক ফুৰাই পঠাব লাগিব, পুনৰ ৰাজতন্ত্ৰ আনিব লাগিব। সো ইয়াৰ বাবে এখন যুদ্ধ হ'ল, যুদ্ধখন ঘটিছিলে, ৱাটাৰলুত হৈছিলে আৰু কাৰ কাৰ মাজত হৈছিলে, এইটো ইম্পৰ্টেণ্ট, যুদ্ধখন আমি জানিব লাগিব কাৰ কাৰ মাজত হৈছিলে। 1815ত এই যুদ্ধখন হৈছিলে ৱাটাৰলু, আৰু ৱাটাৰলু কাৰ নাম। সো কাৰ কাৰ মাজত হৈছিলে, নেপোলিয়ন সেনা ভাৰ্চেছ প্ৰুছিয়া, ৰাছিয়া, অষ্ট্ৰিয়া আৰু ব্ৰিটেইন, এই চাৰিখন দেশ, ৰাছিয়া, ৰাছিয়া, অষ্ট্ৰিয়া আৰু ব্ৰিটেইন। সো 1815ত এই ৱাটাৰলু যুদ্ধখনত কি কৰিছিলে, নেপোলিয়নক হৰুৱাইছিলে, এই চাৰিখন দেশে যুদ্ধ কৰি নেপোলিয়নৰ এগেইনষ্টত নেপোলিয়নক হৰুৱাইছিলে। আৰু নেপোলিয়নৰ যেতিয়াই অন্ত হৈছিল, নেপোলিয়নৰ যেতিয়াই পতন হৈছিল, তেতিয়া ফ্ৰান্সত কোনো এম্পায়াৰ নাছিলে, কোনো ৰজা নাছিলে, সেইকাৰণে এখন ট্ৰিটি চুক্তি কৰা হ'ল, মানে এখন কৰা হৈছিলে ভিয়েনাত, সেইকাৰণে ট্ৰিটি অফ ভিয়েনা বুলি জনা যায়। সো ভিয়েনা কি, ভিয়েনা হৈছে অষ্ট্ৰিয়াত থকা এটা ঠাই। সো যেতিয়া নেপোলিয়ন হাৰিলে, এতিয়া ফ্ৰান্সৰতো কিবা এটা কৰিব লাগিব, সো সেইকাৰণে ট্ৰিটি অফ ভিয়েনাত কি কৰিলে, বহুত মানে সিদ্ধান্ত লোৱা হ'ল। প্ৰথমতে প্ৰথম এক ইম্পৰ্টেণ্ট পইণ্টেই হৈছে যে এই ট্ৰিটি অনুসৰি মনাৰ্কী চিষ্টেমটো পুনৰ অনা হ'ল। চুবুৰীয়া ৰাজ্যবিলাকে, তাৰ ৰজাবিলাকে ভয় কৰিলে যদি আমি ৰাজতন্ত্ৰ পুনৰ নানো তেতিয়া কি হ'ব, হয়তো আমিও আমাৰ ৰাজপাত হেৰুৱাব লাগিব। গতিকে আমি ৰাজতন্ত্ৰ আনিলে আৰু যি ৰজাৰ পিতেক ৰজা হয়, যিটো হায়াৰকী চিষ্টেম, সেইটো পুনৰ প্ৰৱৰ্তন কৰিলে। সেইকাৰণে তেওঁলোকে প্ৰথমে কি কৰিলে, ফ্ৰান্সত পুনৰ বৰ্বন ডাইনেষ্টিটো আৰম্ভ কৰি দিলে, বৰ্বন ডাইনেষ্টি মনত ৰাখিব। দুই নম্বৰ কামটো তেওঁলোকে কি কৰিলে, যে নেপোলিয়নে যিমানবিলাক পৰিৱৰ্তন আনিছিলে আৰু যিমানবিলাক দেশ নেপোলিয়নে কব্জা কৰিছিলে, ইয়াৰ অধীনত আনিছিলে, সেইবিলাক ফ্ৰান্সে ঘূৰাই দিবলগীয়া হ'ল। অ'কে, আৰু ফ্ৰান্সক মানে ৰখাই দিলে, এটা স্তব্ধ কৰি দিলে। ফ্ৰান্স যিধৰণে নেপোলিয়নৰ ৰাজত্বকালত তেওঁলোকৰ এলেকা বাঢ়ি গৈছিলে, তেওঁলোকৰ শাসন বিস্তাৰ কৰি গৈছিলে, তাত এটা ফুল ষ্টপ লাগি গ'ল। অৰ্থাৎ ফ্ৰান্সৰ কাৰণে এতিয়া এটা ফিক্সড বাউণ্ডেৰী নিৰ্ধাৰণ কৰি দিয়া হ'ল। সো এই পইণ্টবিলাক বহুত ইম্পৰ্টেণ্ট ফ্ৰেণ্ডছ। তৃতীয় ভিয়েনাৰ ওপৰত কুৱেশ্যন আহে, গতিকে তোমালোকে তৃতীয় ভিয়েনাৰ ওপৰত পইণ্টবিলাক অলপ মনত ৰাখি থবা। স্ক্ৰীণত নিশ্চয় তোমালোকে পইণ্টবিলাক দেখিছা, এইবিলাক তোমালোকে পজ কৰি লোৱা, হয়তো লিখি লোৱা, পইণ্ট আউট কৰি লোৱা, ইট উইল হেল্প ইউ। যদি তোমালোকৰ আনচাৰটোত ডাটা নিদিয়া, ফেক্টছ নিদিয়া, তেতিয়া তোমালোকে নাম্বাৰ কম পাবা। গতিকে ফেক্টছ যিমানে দিবা নম্বৰ কেৰি কৰিবলৈ সিমানে সহজ হয়। এইকেইটা মেজৰ চেঞ্জেছ হ'ল যেতিয়া নেপোলিয়ন পৰাস্ত হ'ল, পুনৰ ৰাজতন্ত্ৰ আহি গ'ল, ঠিক আছে, আৰু তেওঁলোকৰ মানে ফ্ৰান্সৰ পৰিসীমা পুনৰ তেওঁলোকে নিৰ্ধাৰণ কৰি দিলে, যিবিলাক ৰাজ্য তেওঁলোকে দখল কৰিছিলে পুনৰ ঘূৰাই দিয়া হ'ল 1815 চনত, মনত ৰাখিব। প্ৰথম ষ্টাৰ্টিঙত কি হ'ল, ফ্ৰেন্স ৰিভলিউশ্যন হ'ল, তেতিয়া ৰজা আঁতৰি গ'ল। ৰজা আঁতৰাৰ পাছত নেশ্যনৰ যিটো ভাৱধাৰা, জাতীয়তাবাদী ভাৱধাৰা, নেশ্যন, এখন নেশ্যন গঢ়াৰ ভাৱধাৰাটো জাগি উঠিলে। তাৰপিছত নেপোলিয়নে তেওঁৰ সীমা বহালে, নতুন ৰীতি নীতি স্থাপন কৰিলে। তেতিয়া বাকীবিলাক দেশে ভাবিলে যে মনাৰ্কী চিষ্টেমটো এতিয়া আমাৰ ইউৰোপৰাই গুচি যাব, সেইকাৰণে নেপোলিয়নক হৰাবৰ বাবে সকলোৱে ষড়যন্ত্ৰ কৰিলে বাকী এম্পায়াৰবিলাকে, আৰু তেওঁলোকে ষড়যন্ত্ৰ কৰি যুদ্ধ কৰিলে, যুদ্ধ কৰি তেওঁলোক জয় হ'ল, নেপোলিয়নক পৰাস্ত কৰিলে। তাৰপিছত ভিয়েনা স্বাক্ষৰিত কৰিলে, ভিয়েনা চুক্তি, ভিয়েনা চুক্তিৰ মতে পুনৰ ফ্ৰান্সলৈ ৰাজতন্ত্ৰ আহিল, সীমা নিৰ্ধাৰণ কৰি দিলে ফ্ৰান্সৰ। চ' এইখিনিলৈকে নিশ্চয় তোমালোকে গোটেই কাহিনীটো বুজি পাইছা। যদি তোমালোকে বুজি পোৱা নাই, মোৰ প্ৰথম ভিডিঅ'টো পুনৰ এবাৰ চোৱা আৰু এইটো ভিডিঅ' নেক্সট এবাৰ চোৱা, গোটেইটো কাহিনী হিচাপত তোমালোকে বুজি পাই যাবা। এইখিনিতে কেইটামান ইংৰাজী শব্দও আহিছে, চ' আমি যিহেতু ইংলিছটো জানিব লাগিব, ইংৰাজী ৱৰ্ডকেইটাৰ মিনিংখিনি জানি লওঁ। প্ৰথমটো হৈছে এৰিষ্ট্ৰক্ৰেচি। এৰিষ্ট্ৰক্ৰেচিৰ অৰ্থটো হৈছে যিবিলাক নবলছ পিপল, মানে ৰজাৰ বংশৰ যিবিলাক পিপল, যিবিলাক ধনী, হিন্দীত যিবিলাক অমীৰ বুলি কোৱা হয়, আমি এতিয়া ক'ব লাগিব যে ৰজাৰ বংশৰ মানুহবিলাক, আৰু সেই ধনী মানুহবিলাকক আমি এৰিষ্ট্ৰক্ৰেটছ বুলি কওঁ। আৰু দেশৰ যিবিলাক মানুহ সেই সময়ত ইউৰোপত দুভাগত আমি ভাগ কৰিব পাৰোঁ, এটা হৈছে এৰিষ্ট্ৰক্ৰেটছ, মানে বহুত ধনী মানুহ, মানে
উচ্চ খাপৰ ব্যক্তিবিলাক। তাৰপিছত আহিলে পিজেণ্ট্ৰি। পিজেণ্ট্ৰি মানে একেবাৰে দুখীয়া মানুহবিলাকক বুজায়, কাম বন কৰি দিন হাজিৰা কৰি মেলি জীৱন কটায়। অ'কে, সেই দুটা ভাগে আছিলে, এষ্ট্ৰকেট আৰু পিজেণ্ট। তাৰপিছত এটা নতুন ভাগ আহিলে মানে মধ্যবিত্ত যিবিলাক কোৱা হয়, বিজনেছমেনবিলাক, মাৰ্চেণ্টছবিলাক, ট্ৰেডাৰ্ছবিলাক, এইবিলাকক আমি ক'ব পাৰোঁ মিডল ক্লাছ বুলি। আৰু এই মানুহবিলাকৰ মানে ভাবিবৰ কাৰণে তেওঁলোকৰ ওচৰত বহুত সময় আছিলে, যে দেশত কি হৈ আছে, কি ঘটি আছিলে তেওঁলোকে ভাবিব ভাবিছিলে মানে, যে দেশত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হ'ব বা কেনেকুৱা ধৰণৰ পৰিৱৰ্তন আমি আনিব লাগিব। চ' তেওঁলোকে অলপ চিন্তা চৰ্চা কৰিব পাৰিছিল, আনলাইক পিজেণ্ট্ৰি। পিজেণ্ট্ৰিবিলাকৰ এইবিলাক সময় নাই, তেওঁলোকে হাজিৰা কৰিব যেন তেনে উপাৰ্জন কৰিব, নিজৰ অনুমতি আৰু খাব, এনেকৈ থাকিব মানে পিজেণ্টছ একেবাৰে নিৰোগ কৰা ব্যক্তি আছে। আমি এতিয়া ইম্পৰ্টেণ্ট কথাটো হ'ল যে এই মিডল ক্লাছ পিপলবিলাক আহি মেলি ইউৰোপত কি কি চেঞ্জেছ আহিলে, কি কি চেঞ্জেছ আনিলে, তেওঁলোকে কি ধৰণৰ মানে পৰিৱৰ্তন কৰিবলৈ সক্ষম হ'ল এই মিডল ক্লাছ পিপলবিলাক, মিডল ক্লাছবিলাকে কেনেকুৱা ধৰণৰ ৰেভলিউশ্যন কৰিলে, এই সম্পৰ্কে আমি